নমস্কাৰ শিক্ষাগুৰুসকল আপোনালোক সকলোৱে জানে যে বৰ্তমান অসমত প্ৰতিখন বিদ্যালয়ত চৰকাৰৰ ফালৰ পৰা একোটাকৈ টেবলেট দিয়া হৈছে আৰু যিসকল বিদ্যালয় এতিয়াও টেবলেট পোৱা নাই অতি সোনকালে তেওঁলোককো টেবলেট দিব গতিকে এই টেবলেটসমূহ ব্যৱহাৰ সম্পৰ্কে ডিপাৰ্টমেণ্টৰ ফালৰ পৰা এখন নিৰ্দেশনা প্ৰেৰণ কৰা হৈছে আহকচোন আজি আমি এই নিৰ্দেশনাখন পঢ়ি চাওঁ কি আছে নো ইয়াত এখন চাওক অফিচ অফ দ্য মিছন ডাইৰেক্টৰ সমগ্ৰ শিক্ষা আসাম কাহিলীপাৰ আৰু এই পত্ৰখন প্ৰেৰণ কৰা হৈছে 10 এপ্ৰিল 2023 কাৰ পৰা আহিছে ফ্ৰম শ্ৰী সঞ্জয় ডট এচিএছ এক্সিকিউটিভ ডাইৰেক্টৰ সমগ্ৰ শিক্ষা HRMS and SSA Assam কালি দিছে টু দ্য ডিষ্ট্ৰিক্ট মিছন কোঅৰ্ডিনেটৰ SSA অল ডিষ্ট্ৰিক্ট দ্য ইনচাৰ্জ অফ স্কুলছ অল ডিষ্ট্ৰিক্ট ডিষ্ট্ৰিক্ট এলিমেণ্টাৰী এডুকেশ্যন অফিচাৰ্ছ অল ডিষ্ট্ৰিক্টছ সাবজেক্ট টু চাওক ইউজ অফ টেবলেট PC এতিয়া এই টেবলেট পাৰ্চনেল কম্পিউটাৰটো ব্যৱহাৰ সম্পৰ্কে এই নিৰ্দেশনাখন প্ৰেৰণ কৰা হৈছে এই মূল কথাখিনি চাওঁ Madam Sir, in inviting a reference to the subject cited above, I would like to inform you that Department of School Education, Government of India and Government of Assam has provided tablet PC to teachers as e-learning package for Shiksha Setu portal and management of school in each government and provincialized lower primary, upper primary, secondary and senior secondary school in Assam. It is a lower primary, upper primary, secondary or senior secondary সকলো স্কুলক একোটাকৈ টেবলেট PC দিয়া হৈছে এই টেবলেট PC টো ই-লাৰ্ণিং পেকেজ হিচাপে দিয়া হৈছে শিক্ষা সেতুৰ মাধ্যমেৰে আৰু বিদ্যালয়ৰ বিভিন্ন ধৰণৰ মেনেজমেন্টৰ কামত ইয়াক ব্যৱহাৰ কৰিব লাগিব বুলি ইয়াতে দিছে You are requested to instruct the head teachers and principal to buy SIM card for the tablet PCs of each school. The required cost for the SIMs shall be included from school annual grant. আৰু এটা শেষত লিখি দিছে যে এই টেবলেট সমূহৰ কাৰণে এটা SIM কাৰ্ডৰ প্ৰয়োজন হ'ব আৰু এই SIM কাৰ্ডটো বিদ্যালয় প্ৰধান বা ইনষ্টিটিউটৰ হেডে কিনিব লাগিব আৰু এইটো স্কুলৰ যি এনুৱেল গ্ৰান্ট থাকে তাৰ পৰা খৰচ কৰা হ'ব বুলি ইয়াতে লিখি দিছে গতিকে প্ৰতিখন বিদ্যালয় টেবলেটটো পোৱাৰ পিছত একোখনকৈ সিম কিনিব লাগিব য'ত আপোনালোকৰ সিমখনৰ বিদ্যালয়ত নেটৱৰ্ক পোৱা এখন সিম লাগিব আৰু এই সিমখনৰ খৰচটো আপোনালোকে বিদ্যালয়ৰ যি আন্তঃগাঁথনি পইচা তাৰ পৰা খৰচ কৰিব লাগিব আজি ভিডিঅ'টো ইমানে কথাখিনি আপোনালোকক জনালো আৰু ভিডিঅ'টো যদি ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব কমেন্ট কৰিব আৰু শ্বেয়াৰ কৰিব আজিলৈ আহো ধন্যবাদ